নাছিলে, ইয়াত কোনো ক্লাব নাছিলে। গতিকে আমি এটা কেইজনমান পেৰেণ্টছে লগ লাগি এখন এটা ক্লাবৰ হেৰি কৰিলোঁ, নাম দিলোঁ পেগাছাস স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ। আৰু সেই অনুযায়ী আমি যোৱা আগষ্ট মাহৰ পৰা 2017 আগষ্ট মাহৰ পৰা ইয়াত প্ৰেক্টিচ কৰিছোঁ। আগতে তাৰ আগতেও আমি প্ৰেক্টিচ কৰিছিলোঁ, কিন্তু কোনো ক্লাবৰ আণ্ডাৰত নাছিল। গতিকে নতুনকৈ খুলি ফিল্ডখনৰ কথা দেখিছে, নিশ্চয় ডেভেলপ কৰিলোঁ ফিল্ডখন। আৰু আমি বেছিকেলি টাৰ্গেট কৰিলোঁ সৰু সৰু ল'ৰা ছোৱালীখিনি, আণ্ডাৰ 14, আণ্ডাৰ 13, আণ্ডাৰ 17, তাৰ ওপৰতখিনি আমি নাহিলোঁ। মানে তেনেকৈ আমি ডেভেলপ কৰি কৰি দেখিলোঁ, আমি বেলেগত পাৰ্টিচিপেট কৰিছোঁ, দেখিলোঁ যে ৱেল অৰ্গেনাইজড পাৰ্টিচিপেট হৈছে।